নমস্কার মাইনুজৰ সমুদৰহকক স্বাগতম জনাই ষ্টুডিঅত মই সুস্মিতা খুনতলিত ভয়ংকৰ সংঘাত ভূমি বিবাদক কেন্দ্ৰ কৰি সংঘটিত হৈছে এই ভয়ংকৰ আক্ৰমণ লুৰৰে মৰিয়াই মৰিয়াই হত্যা তিনিজন লোকক আনহাতে বাইজন লোক আহত হৈছে বুলি জানিব পৰা গৈছে পুনৰবাৰ জনাইছো মাইনুজৰ দৰ্শকসকলক খুনতলিত ভয়ংকৰ সংঘাত ভূমি বিবাদক কেন্দ্ৰ কৰি সংঘটিত হৈছে এই ভয়ংকৰ আক্ৰমণ লুৰৰে মৰিয়াই মৰিয়াই হত্যা তিনিজন লোকক আনহাতে বাইজন লোক আহত হৈছে বুলি জানিব পৰা গৈছে কামৰূপ জিলাৰ বকু সমষ্টিৰ কিস্মত কাটমি গাঁৱত এডোখৰ ভূমি কেন্দ্ৰ কৰি সংঘটিত হয় এই ভয়ংকৰ মাৰপিটৰ ঘটনা থিতাতে নিহত হয় আলী আকবৰ নামৰ লোকজন আনহাতে নুৰুল হক নুৰ মহম্মদ ৰাব্বুল আলীৰ লগতে শিশু মহিলাসহ দুয়োটা পক্ষৰে মুঠ 22গৰাকী লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় আহত লোককেইজনক উন্নত চিকিৎসাৰ বাবে জি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে পুনৰবাৰ জনাইছো মাইনুজৰ দৰ্শকসকলক খুনতলিত ভয়ংকৰ সংঘাত ভূমি বিবাদক কেন্দ্ৰ কৰি সংঘটিত হৈছে এই ভয়ংকৰ আক্ৰমণ লুৰ ৰদেৰে মৰিয়াই মৰিয়াই হত্যা তিনিজন লোকক আনহাতে 22জন লোক আহত হৈছে বুলি জানিব পৰা গৈছে কামৰূপ জিলাৰ বকু সমষ্টিৰ কিস্মত কাঠমি গাঁৱত এডোখৰ ভূমিক কেন্দ্ৰ কৰি সংঘটিত হয় এই ভয়ংকৰ মাৰপিটৰ ঘটনা থিতাতে নিহত হয় আলী আকবৰ নামৰ লোকজন আনহাতে নুৰুল হক নুৰ মহম্মদ ৰাব্বুল আলীৰ লগতে শিশু মহিলাসহ দুয়োটা পক্ষৰ মুঠ 12গৰাকী লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় আহত লোককেইজনক উন্নত চিকিৎসাৰ বাবে জি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে ইয়াৰ লগত আছে এওঁলোকৰ খুৰা আছে ফটিকালি তেওঁলোকৰো মানুহ আছে আজি তেওঁলোকে কিবা কোৰ্টৰ অৰ্ডাৰ আনিছে অৰ্ডাৰ আনি পেলাই পথাৰত গৈছে পাটা খেতি নিশাবলৈ তাতে মানে ৰাতিপুৱাই ধৰি পেলাই গোটেইকেইটাক মানে ডেগাৰীৰে আনিছে আনি পেলাই এটাক তাতেই মাৰিছে মাথা ফালি দিছে লগে লগে সি স্পট ডেথ মৰি গৈছে আৰু 14জন মানুহ গুৰুতৰভাৱে জখম হৈছে গোটেইকেইটাক জি এম চিলৈ ৰেফাৰ কৰা হ'ল মানে কোন ডেট হৈছে মৃত্যু কোন হৈছে আলী আকবৰ যিটো পৰিয়ালৰ ডাঙৰ ল'ৰা তেওঁ ডেট পৰিয়ালৰ ডাঙৰ ল'ৰাই হওক কাজিয়াটো এক ডেৰ বছৰ হ'ল মানে উষ্মা মানে কাজিয়া চলি আছে ৰাইজে বহিছিল ৰাইজে বহি গোটেইখিনি মিলাই দিছিল তেওঁলোকৰ লগত চুক্তিপত্ৰ হৈছে আলী আকবৰ যে মাটিখিনি পাব এই কথা ৰাইজেও মানে উত্থাপন কৰিছে আৰু ৰাইজেও দিছে তেওঁলোকৰ লগত চুক্তিপত্ৰ হৈছে পলিটিকৰ লগত আজি যে ভয়ংকৰ মাৰপিট সংঘটিত হ'ল মানে কাৰ নেতৃত্ব তেনেকুৱা এই নেতৃত্ব হ'ল ইউনুছ আলী ইউনুছ আলী পিতা ইমান আলী তেওঁ এটা চুৰ হয় বহুত প্ৰমাণ আছে তেওঁ যে চুৰ হয় তেওঁ বহুত প্ৰমাণ আছে আৰু তেওঁ কি কৰে মানে ক'ৰ ক'ৰ পৰা ডকাইত ভাড়া কৰি আনি বিচাৰত বহাই আনে কেতিয়াবা এনেকুৱা হয় মানে কোনটো পক্ষক মাৰিলে এইটো মাৰিলে আলী আকবৰ পক্ষ মাৰ খালে আৰু আলী আকবৰ নিজেই স্পট ডেথ কেইজন ডেট হৈছে এতিয়া শুনা মতে আমি দুটা ডেট হৈছে কোন কোন আলী আকবৰৰ কি নামটো আছিল তাৰ নুৰ মহম্মদ নুৰ মহম্মদ তেওঁৰ ভাই সৰু ভাই কেন্দ্ৰ কৰি মাৰপিট হৈছে কাৰ কাৰ মাজত মাৰপিট আলী আকবৰ হতৰ আলী আকবৰ ভাই ককাই আৰু কুৰবান আলী ফটিকালী আৰু খেলাযুদ্ধিৰ ল'ৰা ছোৱালীসকলৰ মাজত মাৰপিট হৈছে এই ভূমি বিবাদটো কিছু এক ডেৰ বছৰৰ পৰা চলি আছে আলী আকবৰ হতে গুৱাহাটী চিভিল কোৰ্টৰ পৰা ইনজাংচন অৰ্ডাৰ আনি তেওঁলোকৰ অধিকাৰ সূত্ৰে তেওঁলোকৰ ক্ষেত্ৰ নিকাবলৈ হৈছে তেনেস্থলত কুৰবান আলী ফটিকালী আৰু খেলাযুদ্ধিৰ ল'ৰাবোৰে দা কুঠাৰ লাঠি জং ফালা আদি লৈ তেওঁলোকক আক্ৰমণ কৰি গুৰুতৰভাৱে জখম কৰিছে ফলশ্ৰুতিত আলী আকবৰ আৰু নুৰ মহম্মদৰ মৃত্যু হোৱা বুলি আমি জানিব পাৰিছোঁ ঘটনাটো ঘটাই এই কুৰবান আলী ফটিকালী আৰু হেলাজুদ্দিনৰ ল'ৰাবোৰে খোজকাঢ়ি দৌৰি থানালৈ আহিছে মেডিকেলত আহিছে আৰু পিছত নাটকীয়ভাৱে চিডিং বাজি কৰি
তেওঁলোকৰ এই তাজুদ্দিনৰ ঘৰত তেওঁলোকেই তেওঁলোকৰ ঘৰত জুই জুই লগাই এই পক্ষটক হাৰাস্তি কৰিবলৈ বন্দী কৰিছে। গতিকে গোটেইখিনি কথা নিউজ লাইভ যোগে আপোনালোকক মানে জনালোঁ যাতে বিহিত ব্যৱস্থা যথোপযুক্ত কৰণে কঠোৰৰ পৰা কঠোৰতম শাস্তি এই পদক্ষেপখিনি পাব লাগে। আমি ৰাইজৰ তৰফৰ পৰা এইটো আবেদন জনালোঁ।